মই মনৰ কেছটোৰ সম্পৰ্কে জানিব আহিছিল শুনক মই আপোনাক আগতে কৈছো এই কেছটো আমাৰ হাতত নাই আপুনি কি কৈছে মই বুজি পোৱা নাই দুবৰিৰ কথাবোৰ মোৰ পৰা কিয় লুকুৱাই ৰাখিছিলা আপোনাক কোনে কলে কোনে কলে সেইটো কথা বাদ দিয়া কিয় কোৱা নাছিলা সেইটো কথা কোৱা কৰবালৈ যোৱা নেকি অঁ এবাৰ থানাৰ পৰা হ'ব থানালৈ কিয় তোমালোকৰ ঘৰখনক মই মোৰ নিজৰ ঘৰৰ দৰে ভাবোঁ আৰু সেইবাবে মনত বিপদত পৰোঁতে মই সিহঁতক সহায় কৰিছিলোঁ এতিয়া ইনভেষ্টিগেশ্যন কৰিবলৈ একো নাই কিয় নাই আপুনি পুলিচ হ'ল বুলি যিকোনো কথাই মানি ল'ব নেকি তুমি দিলা আদৰৰ আছোঁ